উৎসৱৰ আনন্দৰ মাজতে যোৰহাটৰ পৰা এটা অতি উদ্বেগজনক খবৰ লৈ আহিছোঁ। যোৰহাটবাসী নিৰাপত্তাহীনতাত ভুগিছে, সচকিত হৈ পৰিছে যোৰহাট নগৰবাসী। কিয়নো নৱমীৰ নিশা যোৰহাট নগৰৰ প্ৰাণকেন্দ্ৰ গড়ালিত জনসাধাৰণৰ সন্মুখত, আৰক্ষীৰ সন্মুখত এনে এটা ঘটনা সংঘটিত হ'ল, যিটো ঘটনাই বৰ্তমান যোৰহাটবাসীক অতিকৈ উদ্বিগ্ন কৰি তুলিছে আৰু তেওঁলোকে অনুভৱ কৰিছে যেন তেওঁলোকে নিৰাপত্তাহীনতাত ভুগিছে। কাৰণ মই বৰ্তমান য'ত থিয় হৈ আছোঁ, যোৰহাট নগৰৰ গড়ালিত নৱমীৰ নিশা 8:30 বজাৰ পৰা 9 বজাৰ ভিতৰত ইলি চিনেমা হলৰ সমীপত ভি মাৰ্ট নামৰ যিটো শ্বপিং মল আছে, সেই শ্বপিং মলৰ সমীপত কেইজনমান উদণ্ড যুৱকে এজন যুৱকক ছুৰীৰে উপৰ্যুপৰি আক্ৰমণ কৰি গুৰুতৰভাৱে আহত কৰে। আৰু এই ঘটনা সংঘটিত হৈছিলে সেই সময়ত য'ত নেকি আৰক্ষী আৰু পূজা চাবলৈ অহা লোকে গিজ গিজাই আছিলে গড়ালিত। হাজাৰ হাজাৰ লোক আছিল সেই সময়ত গড়ালিত। এই স্থানত বীৰ দি বাট পাবলৈ নোহোৱা এটা পৰিৱেশ আছিল। মোৰ সোঁফালে মই দেখুৱাইছোঁ যে জে পি আৰৰ যি পূজাস্থলী তাৰ সন্মুখত এটা আৰক্ষী কণ্ট্ৰল ৰুম, ইয়াৰ পৰা প্ৰায় 25 মিটাৰ নিলগত আছে সেই আৰক্ষী কণ্ট্ৰল ৰুমটো। ঠিক সেইদৰে মোৰ বাওঁফালে মই দেখুৱাইছোঁ যে মোৰ বাওঁফালে যি ৰূপহীয়ালী পূজাস্থলী আছে তাৰ সন্মুখতো আন এটা আৰক্ষীৰ কণ্ট্ৰল ৰুম নিয়ন্ত্ৰণ কক্ষ, তাতে আমি আৰক্ষী মোতায়েন হৈ আছিলে আৰু পথৰ কাষতো বহু আৰক্ষী লোক মোতায়েন কৰা হৈছিলে। কিন্তু জনসাধাৰণৰ সন্মুখত, আৰক্ষীৰ সন্মুখতে হিন্দী চিনেমাৰ কায়দাত বাবু চৌধুৰী নামৰ যুৱকজনক উপৰ্যুপৰি ছুৰীৰে এই স্থানতে আক্ৰমণ কৰিলে আৰু বৰ্তমান বাবু চৌধুৰী অতি গুৰুতৰভাৱে আহত হৈ জে এম চি এইচত অতি সংকটজনক অৱস্থাত মৃত্যুৰে যুঁজ দি আছে। আৰু এই ঘটনাৰ আনৰ কাহিনী তাতোতকৈ ভয়ানক, কিয়নো বাবু চৌধুৰীৰ সৈতে কেইগৰাকীমান যুৱতী আহিছিলে পূজা চাবৰ বাবে। আৰু তেতিয়া সেই যুৱতী কেইগৰাকীয়ে অভিযোগ কৰা মতে পূজা চাবলৈ আহোঁতে এটা যুৱকৰ দলে, কেইজনমান যুৱকে সেই যুৱতী কেইগৰাকীক অশালীন আচৰণ কৰে, তেওঁলোকক শৰীৰত হাত দিয়ে। আৰু এই দৃশ্য প্ৰত্যক্ষ কৰি বাবু চৌধুৰীয়ে সেই যুৱকৰ দলটোক বাধা প্ৰদান কৰে, তেওঁলোকক প্ৰশ্ন কৰে আৰু তাতেই বিতুষ্ট হৈ পৰে সেই যুৱকৰ দলটো। আৰু তাৰ পাছত কাজিয়াৰ সূত্ৰপাত হয় আৰু বাবু চৌধুৰীক আক্ৰমণৰ লক্ষ্য কৰি লয় কেইজনমান যুৱকে। আৰু কেৱল কাজিয়াতে ক্ষান্ত নাথাকি, আক্ৰমণতে ক্ষান্ত নাথাকি বাবু চৌধুৰীক টানি লৈ আনে পথৰ কাষলৈ আৰু তাতে এজন যুৱকে বাবু চৌধুৰীক ধৰি লয় আৰু আনজন যুৱকে তেওঁলোকে পকেটত অনা ছুৰীখন উলিয়াই বাবু চৌধুৰীক উপৰ্যুপৰি পেটত আঘাত হানে আৰু বাবু চৌধুৰী তাতে ঢলি পৰে। তাৰ পাছত আৰক্ষী আহে যদিও, কিন্তু এই ঘটনা সংঘটিত কৰি সম্পূৰ্ণ দক্ষিণৰ চিনেমাৰ কায়দাৰে এই যুৱকৰ দলটো ঘটনাস্থলীৰ পৰা, অৰ্থাৎ এই স্থানৰ পৰা পলাই যাবলৈ সক্ষম হয়। আৰু এই ঘটনাৰ বিষয়ে জনাৰ পিছত যোৰহাটবাসী সচকিত হৈ পৰিছে, নিৰাপত্তাহীনতাত ভুগিছে। কিয়নো উৎসৱৰ সময়ত ঘৰৰ পৰা নিজৰ পৰিয়ালৰ সৈতে, নিজৰ পত্নীৰ সৈতে, নিজৰ জীয়েকৰ সৈতে, নিজৰ ভগ্নীৰ সৈতে এনেদৰে ওলাই আহিবলৈ বৰ্তমান শংকাত ভুগিছে যোৰহাটবাসী, যোৰহাট নগৰবাসী। আৰু এই ঘটনাই কেইবাটাও দিশ উন্মোচিত কৰিছে। প্ৰথম কথাটো হৈছে যে আৰক্ষীলৈ কিয় এনেধৰণৰ উদণ্ড যুৱকৰ দলসমূহে ভয় নকৰা হৈছে, কিয় আৰক্ষীৰ সন্মুখতে এনেদৰে আক্ৰমণ কৰাতে ক্ষান্ত নাথাকি ছুৰীৰে উপৰ্যুপৰি আঘাত হানি পলাই যাবলৈ সক্ষম হ'ল এই যুৱকৰ দলটো। দ্বিতীয় প্ৰশ্নটো হৈছে যে যি যোৰহাট জিলা প্ৰশাসন বা পৌৰসভাই পূজাক কেন্দ্ৰ কৰি যিসমূহ মিটিং অনুষ্ঠিত কৰিছিলে তাত তেওঁলোকে নিৰ্দেশনা জাৰি কৰিছিল যে পূজা সমিতিসমূহে পূজা মণ্ডপসমূহত CCTV কেমেৰাৰ ব্যৱস্থা কৰাটো বাধ্যতামূলক। কিন্তু আপোনালোকে লক্ষ্য কৰক যে যোৰহাট নগৰৰ গড়আলিত য'ত পূজাৰ সময়ত হাজাৰ হাজাৰ লাখৰ ঘৰত লোক সমাবেত হয়, যোৰহাটৰ AT ৰোডত য'ত লাখৰ ঘৰত লোক সমাবেত হয় পূজা চাবলৈ আহে, গড়আলি আৰু AT ৰোডত কিন্তু যোৰহাট জিলা প্ৰশাসনেই হওক বা পৌৰসভাই হওক কিন্তু CCTV কেমেৰাৰ ব্যৱস্থা নকৰিলে, যাৰ বাবে বৰ্তমান সেই অপৰাধী যুৱককেইজনক বিচাৰি যোৰহাট আৰক্ষীয়ে হাবাথুৰি খাব লগা হৈছে, CCTV ফুটেজ বিচাৰি হাবাথুৰি খাব লগা হৈছে। মই দেখুৱাইছোঁ যে ইয়াত সুন্দৰ ব্যৱস্থা আছিলে CCTV কেমেৰা স্থাপন কৰিবৰ বাবে, যি গড়ালিৰ মাজমজিয়াত যিসমূহ এডভাৰ্টাইজিঙৰ যিসমূহ হৰ্ডিং লগোৱা আছে বা তাত যিসমূহ পোষ্ট আছে তাত তেওঁলোকে CCTV কেমেৰা সংযোগ কৰিব পাৰে, তাৰ বিপৰীতে যিসমূহ লাইট পোষ্ট আছে তাত তেওঁলোকে CCTV কেমেৰা সংযোগ কৰিব পাৰে। কিন্তু মুখ্যমন্ত্ৰীগৰাকী যেতিয়া যোৰহাটলৈ আহে, যেন মুখ্যমন্ত্ৰীগৰাকী কেৱল আভুৱা ভাৰিবলৈ একাংশ বিষয়া যোৰহাটত আছে
আৰু এই বিষয়সমূহক আহ্বান কৰি যে কিয় গড়ালি এটি ৰোডত পৰ্যাপ্ত চিচিটিভি কেমেৰাৰ ব্যৱস্থা যোৰহাট জিলা প্ৰশাসনে নকৰিলে বা পৌৰসভাই নকৰিলে, য'ত নেকি পূজা মণ্ডপসমূহত চিচিটিভি কেমেৰাৰ ব্যৱস্থা কৰিবলৈ কোৱা হ'ল, য'ত নেকি হাজাৰ হাজাৰ লাখৰ ঘৰত লোক সমাৱেত হয়, তাত কিন্তু এবাৰলৈও কোনো ভাবি নাচালে যে চিচিটিভি কেমেৰাৰ ব্যৱস্থা কৰাটো কিমান প্ৰয়োজনীয় আছিল। তৃতীয়তে হৈছে যে এই ঘটনা সংঘটিত হোৱাৰ স্থানতে, যিহেতু আমি কৈছোৱেই যে 8:30-9 বজাৰ ভিতৰতে ঘটনা সংঘটিত হৈছিলে, আৰু নিশা 12 বজাত এই স্থানত আন এটা ঘটনা সংঘটিত হয় য'ত নেকি উদণ্ড যুৱকৰ দলে আক্ৰমণৰ লক্ষ্য কৰি লয় আৰক্ষীক। কেইজনমান যুৱকে পথৰ ওপৰতে অতি অশালীন আচৰণ কৰি কাজিয়াত লিপ্ত হৈছিলে আৰু আৰক্ষীৰ দল আহি সেই যুৱকৰ দলটোক নিয়ন্ত্ৰণ কৰিছিলে। কিন্তু তেতিয়াই সেই আৰক্ষীৰ সৈতে ফেপেৰি পাতি ধৰায়, আৰু কেৱল ফেপেৰি পতাই নহয়, আৰক্ষীৰ প্ৰতি অতি অশ্লীল বাক্যবান নিক্ষেপ কৰি আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জ কৰিছিলে সেই যুৱকৰ দলটোৱে, আৰু তাতে ক্ষান্ত নাথাকি আৰক্ষীৰ সৈতেও হতাহতিত লিপ্ত হয় আৰু অৱশেষত উচ্চপদস্থ আৰক্ষী বিষয়া আহি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব লগা হয়। গতিকে বৰ্তমান প্ৰশ্ন উঠিছে যে শৈক্ষিক নগৰ ৰূপে পৰিচয় থকা যোৰহাটত শেহতীয়াকৈ এনেদৰে আইন শৃংখলাজনিত পৰিস্থিতি কিয় বিঘ্নিত হৈছে, কিয় ইটোৰ পাছত সিটো অপৰাধজনিত ঘটনা সংঘটিত হৈছে, কিয় যোৰহাট নগৰবাসীয়ে শংকাত ভুগিব লগা হৈছে, নিৰাপত্তাহীনতাত ভুগিব লগা হৈছে, কিয় এনেদৰে এনেধৰণৰ উদণ্ড যুৱকৰ দলসমূহে আৰক্ষীক ভেঙুচালি কৰি আৰক্ষীৰ সন্মুখতে এনেধৰণৰ অপৰাধ সংঘটিত কৰিবলৈ সক্ষম হৈছে, কিয় ৰাজপথত গাড়ী ৰখাই পিষ্টল প্ৰদৰ্শন কৰি চোকা অস্ত্ৰ প্ৰদৰ্শন কৰি ধন দাবী কৰিবলৈ এনেধৰণৰ যুৱকৰ দল সক্ষম হৈছে। গতিকে এনেবোৰ প্ৰশ্নই বৰ্তমান যোৰহাটবাসীক জোকাৰি গৈছে। আৰক্ষীয়ে বহু কষ্ট কৰিছে, আমি দেখিবলৈ পাইছোঁ সুপৰিকল্পনাৰে যোৰহাট নগৰখনত যাতে শৃংখলিত ৰূপত দুৰ্গা পূজা উপভোগ কৰিব পাৰে, তাৰ বাবে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছিলে। 24 ঘণ্টাই আৰক্ষী মোতায়েন হৈ আছিলে, কিন্তু তাৰ পাছতো একাংশ এনে যুৱক, এনে উদণ্ড যুৱকৰ দল আছে যি আৰক্ষীকো তেওঁলোকে কেয়াৰ নকৰে, আৰক্ষীকো তেওঁলোকে ভেঙুচালি কৰে আৰু নিৰ্বিঘ্নে এনেধৰণে সাধাৰণ নিৰীহ জনতাৰ ওপৰত এনেধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত কৰি অপৰাধৰ হাৰ যোৰহাটত যেন বৃদ্ধি কৰিবলৈ সক্ষম হৈছে এইসকল যুৱকৰ দল। আৰু সকলোৱে আশা কৰিছে যাতে প্ৰশাসন আৰু আৰক্ষী মিলি যাতে অতি শীঘ্ৰে এনেধৰণৰ যুৱকৰ, উদণ্ড যুৱকৰ দলৰ ওপৰত যাতে কঠোৰতকৈ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে। ধন্যবাদ।